যুবতী কবিতা লেখাক লৈ যেটো হৈছে হৈছে রাজ্য যুবতী গৰাকী কবিতা লিখা কাৰণে গ্ৰেপ্তাৰ কৰা হোৱা নাই যুবতী গৰাকী গ্ৰেপ্তাৰ নকৰিলে তেওঁ আলফা লৈকে গুচি গ'ল দুটা কথাৰ মাজত এজাম বুদ্ধিজীৱী একাংশ জানি বুজিও কথাটো ৰহণ খানি আছে আজি ৰাতিপুৱা মই জেললৈকে মানুহ পঠাইছো তাইৰ লগত কথা পাতিব এবাৰ দেউতাক মাক আৰু ছোৱালীজনীয়ে যদি দায়িত্ব লয় যে আমি আলফাত নাযাওঁ তেওঁ মুক্তি হ'ব কিন্তু আলফাত গ'লে আকৌতো মানৱ বোমা হৈ আহি আমাকে মাৰিবহি গতিকে আমি জানি বুজাৰ পিছত ছোৱালী এজনীক আলফাত কেনেকৈ যাব তাই ধৰক আলফাত গ'ল পিছত আকৌ আলফা AK-47 দি পঠাই দিলে তেতিয়া কি হ'ব পৰিয়ালৰ কথা নহয় তেওঁক আমি জেলত তেওঁৰ লগত কথা পাতি আছো তেওঁ যেতিয়া গ্ৰেপ্তাৰ কৰাৰ আগতে গোলাঘাট ফিৰিছে তাইৰ লগত কথা পাতি আছে ছোৱালীগৰাকীয়ে কৈছে মই আলফাত যামেই গতিকে এইটোতো নিজৰ ছোৱালী তাইকটো বচাব লাগিব ন গতিকে এতিয়া যদি কোনোবাই ভাবে কবিতা লিখাৰ কথাটো বেলেগ কবিতা আপুনি মই লিখি আছো কিন্তু কবিতা লিখাৰ লগত আৰু এটা কথা জড়িত হৈ আছে যে মই আলফাতো যাব খুজিছো আৰু তাই নিজেই লিখি দিছে যে ৰাষ্ট্ৰটো মই বাৰে বাৰে কৰিম বুলি যদি কোনোবা এজনে যদি মানুহে কয় যে মই কবিতা লিখা বেলেগ কিন্তু কোনোবাই যদি কয় যে মই ৰাষ্ট্ৰটো বাৰে বাৰে কৰিম এৰেষ্ট নকৰিলে দেশত আইন কানুন কি থাকিব ৰাষ্ট্ৰটো বাৰে বাৰে কৰিম বুলি কোৱাৰ আগত আহ্বান কৈছিল যে যদি বিদ্ৰোহক যদি ৰাষ্ট্ৰটো ৰূপান্তৰিত কৰে তেনে বিদ্ৰোহ মই ইমান কবিতাৰ পাকচাকত পৰি মানুহৰ নিৰাপত্তাৰ লগত আপুনি খেলিব নোৱাৰেতো যেতিয়া দুজনী কথা পতা হৈছে তাই কৈছে মই আলফাত যাম এতিয়া যোৱাকালি তাই কৈছে যে মোৰ মই নতুনকৈ চিন্তা কৰিছো মোক পৰীক্ষাটো দিবৰ সুযোগ দিব লাগে মই কৈছো ঠিক আছে পৰীক্ষা দিয়ক কিন্তু আলফাত নাযাওঁ বুলি নোকোৱালৈকে আপুনি যদি মই এৰি দিওঁ কালি যদি সেই ছোৱালীজনী আহি গণেশগুৰিত বোমা ফুটাই দিয়ে তেতিয়া কি হ'ব পৰীক্ষা দিব পৰা যাব নিশ্চয় দিব পৰীক্ষা দিয়ক চাকৰি ইণ্টাৰভিউ দিয়ক ভাল ৰাস্তা পাঠক সেইটোতো আমি বিচাৰোঁ আৰু আলফা যোৱাৰ পিছত 42 জন ল'ৰা ছোৱালী মৰি গৈছে কেম্পত তাইক যদি কোনোবা কাৰণত তাই যদি মৰি যায় তেতিয়াতো 42 জন ল'ৰা ছোৱালী মৰি গৈছে গতিকে তাই যদি কেম্পত গৈ পেলাই তাইক যদি কোনোবাই মাৰি পেলায় বোলে মই মৃত্যুদণ্ড দিলোঁ পৰহি যদি এটা পেপাৰত আহি যায় নিউজ যে অমুক অমুকত আমি মৃত্যুদণ্ড দিলোঁ তেতিয়া কি হ'ব গতিকে ছোৱালীজনীৰ কাৰণে চিন্তা কৰক আপোনালোকে কাউন্সিলিং বিভিন্ন পৰ্যায়ত চলি আছে মই যোৱাকালিও তেওঁৰ লগত ছোৱালীগৰাকীৰ লগত আমাৰ মানুহে কথা পাতিছে যোগাযোগ চলি আছে কিন্তু কবিতা লিখাৰ লগত ইয়াত কোনো সম্পৰ্ক নাই এইটো কথাটো ভুল কৰি একাংশই ছ'চিয়েল মিডিয়াত উলিয়াই দিছে এইটো ভুল কথা আৰু তাতে গৈ যদি মই কালি এৰি দিলোঁ ৰাতিপুৱাই যদি নোহোৱা হৈ যায় তাৰপিছত যদি তাৰ পৰা এটা বিবৃতি আহে যে তাইক মৃত্যুদণ্ড দিয়া হ'ল এই মানুহখিনিয়ে দায়িত্ব ল'ব নেকি সেইবাবে ভুল কথা প্ৰচাৰ কৰি থাকিব নালাগে দেশখনক শান্তি সহায় কৰিব লাগে মইতো আলোচনাকো কৈ আছোঁ যে গোটেইবোৰ আলোচনাত আহক না তেতিয়া যোৱা অহা কবিতাই গোটেই কথাবিলাকে নোহোৱা হৈ যায়